Education ডিগ্ৰী আসাম চ্যানেলে সকলকে স্বাগতম জানাইছো আৰু বন্ধু অকল যেহেতু এল পি আৰু ইউ পিত ৰিক্ৰুটমেণ্ট আহি আছে এইকেইদিনৰ ভিতৰতে যিহেতু এডভাৰ্টাইজমেণ্ট প্ৰকাশ পাব আৰু ইয়াতে আপোনালোকৰ ৰণোজ পেগু ডাঙৰীয়াই শিক্ষামন্ত্ৰীয়ে কি কৈছে আজিৰ সংবাদমেলত সেইখিনি আপোনালোকক মই শুনাই আছোঁ কাৰণ চি টেট আৰু এ টেট সম্পৰ্কে তেখেতে ডাঙৰ মন্তব্য কৰিছে আৰু এ টেটসকলৰ দুখ বুজিছে এইবাৰ কাৰণ এই টেটসকল যিহেতু বহুত প্ৰাৰ্থী আছে এই টেট পাছ কৰা প্ৰাৰ্থী গতিকে সেইখিনি কথা তেওঁলোক তেখেতে কিদৰে কৈছে গোটেইখিনি এই ভিডিঅ'টোত গম পাব সেইখনলৈকে চাই থাকক লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেলেগতো প্ৰেছ কৰি আহিব টেট অহা দুটা বছৰলৈ আমি অনুষ্ঠিত নকৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু কিয় এই সিদ্ধান্ত গ্ৰহণ কৰিছোঁ যে ইতিমধ্যে আমাৰ টেট পাছ কৰি থোৱা যথেষ্ট সংখ্যক কেণ্ডিডেট আমাৰ আছে আমাৰ যিমান ভেকেঞ্চি আছে এই ভেকেঞ্চিৰ কাৰণে ইতিমধ্যে টেট পাছ কৰি থোৱা আমাৰ কেণ্ডিডেট আছে এইটো হ'ল এক নম্বৰ কথা দ্বিতীয় কথাটো হ'ল যে আমি আগতে চি টেট আমি এলাউ কৰা নাছিলোঁ আমাৰ যুক্তিটো আছিল যিহেতু আমি ৰাজ্য চৰকাৰে টেট পাতিছোঁ গতিকে আমি চি টেট এলাউ কৰা নাছিলোঁ এতিয়া আমি সিদ্ধান্তটো গ্ৰহণ কৰিছোঁ যে আমি ৰাজ্য চৰকাৰে টেট নাপাতোঁ এতেকে আমি চি টেট এলাউ কৰিম এতিয়া গতিকে যিসকলৰ চি টেট আছে তেওঁলোকেও এপ্লাই কৰিব পাৰিব তৃতীয় এটা প্ৰশ্ন আহিব কোনোবা কেণ্ডিডেটে ক'ব পাৰে যে আমি ডি এল এড পাছ কৰি থৈছোঁ গতিকে এতিয়া আমি টেট পাছ নকৰিলে আমিতো টেটৰ আমাক সুবিধাটো দিব লাগে আৰু তেওঁলোকৰ কাৰণে সুবিধাটো আছে কাৰণ চি টেট প্ৰতি বছৰ দুবাৰকৈ হয় গতিকে তেওঁলোকে যদি তেওঁলোকে চি টেটত সেই সুযোগটো পাব এতেকে ৰাজ্য চৰকাৰৰ কনচিয়াছ সিদ্ধান্তটো হ'ল যে আমি দুবছৰৰ কাৰণে আমি ষ্টেট টেট নাপাতোঁ যিখিনি আমাৰ শিক্ষক শিক্ষয়িত্ৰীৰ প্ৰয়োজন হয় আমাৰ এক্সিষ্টিং পাছ কৰি থোৱা পুল অফ কেণ্ডিডেটৰ পৰা এডিশ্যনেলি অৰ চি টেট পাছ কৰা কেণ্ডিডেটৰ পৰা আমি এইখিনি গ্ৰহণ কৰিম আমাৰ এন চি টিৰ নৰ্মছ মতে হাইস্কুল হায়াৰ ছেকেণ্ডেৰী স্কুলৰ কাৰণে আমাক টেটটো মেণ্ডেটৰী নহয় কিন্তু আমি ৰাজ্য চৰকাৰে এইটো মেণ্ডেটৰী কৰি ৰাখিছোঁ নহয় আমি আইনত কথাটো তেনেকে নাই যদি আমি চি টেট এলাউ কৰোঁ আমি ষ্টেটে টেট পাতিব নালাগে আমি যদি ষ্টেটে টেট পাতা নাই তেতিয়াহ'লে আমি চি টেট এলাউ কৰিব লাগিব তেতিয়া আমি এলাউ কৰাৰ সিদ্ধান্ত লৈছোঁ কেণ্ডিডেটসকলে দুবাৰ দুবাৰ দুটা দুটা একেখিনি কাৰিকুলাম লৈ দুটা পৰীক্ষা দিব লাগে ষ্টেট টেটো দিব লাগে চি টেটো দিব লাগে আমি এতিয়া কৈছোঁ যে চি টেট দিলেই সেইটো আমি গ্ৰহণ কৰিম।